মৰমৰ ছাত্ৰ ছাত্ৰীসকল ৱেলকাম টু এভাই ক্লাছেছ আজিৰ এই ভিডিঅ'টোত আমি এইচ এছ ফাৰ্ষ্ট ইয়েৰ ফিজিক্সৰ আন এটা চেপ্তাৰৰ আমি এম চি কিউ আলোচনা কৰিম আজি আমি এই ভিডিঅ'টোত চেপ্তাৰ ফৰ সমতলীয় গতি মছন ইন এ প্লেন এই অধ্যায়টোৰ মষ্ট ইম্পৰ্টেণ্ট এম চি কিউ বিশ আলোচনা কৰিম তোমালোকৰ আগন্তুক ফাইনেল পৰীক্ষাৰ বাবে গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাবা লগতে তোমালোকে বহি কলম লৈ প্ৰশ্নৰ উত্তৰসমূহ লিখি যাবা নাইবা মই ডেছক্ৰিপশ্যনত টেলিগ্ৰাম চেনেলৰ লিংক এটা দিছোঁ তাত জইন হ'বা তাত মই পি ডি এফটো দি দিম আৰু ইয়াৰ আগৰ ভিডিঅ'ত আমি দ্বিতীয় তৃতীয় আৰু নম্বৰ চেম্টাৰৰ এম চি কিউবোৰ আলোচনা কৰিছিলোঁ যিসকলে চোৱা নাই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ তোমালোকে চাব পাৰা আৰু চেনেলটো যিসকলে প্ৰথমবাৰৰ বাবে চাই আছা ছাবস্ক্ৰাইব কৰি থবা আৰু বন্ধু বান্ধৱীৰ গ্ৰুপত শ্বেয়াৰ কৰি দিবা কাৰণ তোমালোকে এই চেনেলৰ জৰিয়তে হায়াৰ ছেকেণ্ডেৰী ফিজিক্সৰ যিকোনো টপিক যিকোনো প্ৰশ্নৰ উত্তৰ পাবা আছোঁ আজি মই চেপ্তাৰৰ এম চি কিউখিনি আলোচনা কৰোঁ আ মষ্ট ইম্পৰ্টেণ্ট এম চি কিউ অফৰ এইচ এছ ফাৰ্ষ্ট ইয়াৰ ফাইনেল একজামিনেশ্যন চেপ্টাৰ ফ'ৰ সমতলীয় গতি মচন ইন এ প্লেন আজিৰ প্ৰথম প্ৰশ্নটো হৈছে তোমালোকৰ চোৱা তলৰ কণটো ভেক্টৰ ৰাশি অপশ্যন এ উষ্ণতা অপশ্যন বি ক্ষমতা অপশ্যন চি বলৰ ঘাট অপশ্যন ডি শক্তি ইয়াত তোমালোকে ভেক্টৰ ৰাখি কোনটো ইয়াত সুধিছে গতিকে ইয়াৰ আমাৰ ভেক্টৰ ৰাখি কোনটো হ'ব বলৰ ঘাট বাকী গোটেইকেইটা কি স্কেলাৰ ৰাশি গতিকে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি এতিয়া এইটো তোমালোকৰ বলৰ ঘাট বুলি নাথাকি কেতিয়াবা ঘাট বল বুলিও থাকিব পাৰে কনফিউজ নহ'বা ইয়াৰ পিছত তোমালোকৰ দুই নম্বৰ কুৱেশ্যনটো আজিৰ এই দুই নম্বৰ প্ৰশ্নটো হ'ল দুটা ভেক্টৰৰ যোগ কৰিবলৈ তলৰ কোনটো পদ্ধতি ব্যৱহাৰ কৰা হয় নাইবা তোমালোকে ছিম্পলি কুৱেশ্যনটো এনেকুৱা ধৰণৰে আহিব পাৰে দুটা ভেক্টৰ ৰাখি তলৰ কোনটো পদ্ধতিৰে দুটা ভেক্টৰ ৰাখি যোগ কৰিব পাৰি হৈছে অপশ্যন এ ভেক্টৰ যোগৰ ত্ৰিভুসূত্ৰ অপশ্যন বি শীৰ্ষৰ পৰা পাট পদ্ধতি অপশ্যন চি ভেক্টৰ যোগৰ সামন্তৰিক পদ্ধতি অপশ্যন ডি ওপৰৰ আটাইকেইটা এতিয়া চোৱা দুটা ভেক্টৰ ৰাখি যদি যোগ কৰিব লাগে তেনেহ'লে আমাৰ কি হয় ভেক্টৰ যুগৰ ত্ৰিভোজ পদ্ধতি ব্যৱহাৰ কৰিব পাৰোঁ এইটো ভেক্টৰৰ যোগত তাৰপিছত এই ভেক্টৰ যুগৰ ত্ৰিভু ত্ৰিভোজ পদ্ধতিটোৰ আন এটা নাম হৈছে শীৰ্ষৰ পৰা পাট পদ্ধতি হৈছে তাৰপিছত ভেক্টৰ যুগৰ সামন্তৰিক পদ্ধতি তোমালোকে এইটো জানাই গতিকে আমাৰ ইয়াত শুদ্ধ গোটেইকেইটা পদ্ধতিৰে আমি কি কৰিব পাৰোঁ দুটা ভেক্টৰ যোগ কৰিব পাৰোঁ গতিকে আমাৰ ইয়াৰ শুদ্ধ অপশ্যনটো কি হ'ব ওপৰৰ আটাইকেইটা ইয়াৰ পিছত তোমালোকৰ আজিৰ তিনি নম্বৰ প্ৰশ্নটো হ'ল তোমালোকৰ একক ভেক্টৰৰ ক্ষেত্ৰত তলৰ কোনটো সত্ৰ ইয়াত তোমালোকৰ তিনিটা উক্তি দিয়া আছে এই তিনিটা উক্তিৰ কোনটো বা কোনকেইটা সত্ৰ হ'ব একক ভেক্টৰৰ ক্ষেত্ৰত সেইটো তোমালোকৰ সুধিছে প্ৰথম উক্তিটো কি দিয়া আছে চোৱা একক ভেক্টৰৰ মান সদায় এক দুই নম্বৰ উক্তিটো দিয়া আছে একক ভেক্টৰৰ মাত্ৰা আৰু একক নাই তিনি নম্বৰ উক্তিটো দি আছে কেৱল দিশ বুজাবলৈ এক ব্যৱহাৰ কৰা হয় এতিয়া তোমাক সুধিছে এই তিনিওটা উক্তিৰ কোনটো উক্তি বা কোনকেইটা উক্তি সত্ৰ হ'ব আমাৰ অপশ্যন কি দিয়া আছে চাওক অপশ্যন এত দিয়া আছে কেৱল ওৱান সত্ৰ অপশ্যন বি দিয়া আছে এক আৰু দুই সত্ৰ অপশ্যন চি দি আছে দুই আৰু তিনি সত্ৰ অপশ্যন ডি দিয়া আছে এক দুই আৰু তিনি সত্ৰ হৈছে এতিয়া চোৱা আমি একক ভেক্টৰৰ এটাত কি আমি প্ৰথম কথাটো যে একক ভেক্টৰৰ মান সদায় এক এইটো সত্ৰ একক ভেক্টৰৰ মাত্ৰা আৰু একক নাই এইটোও সত্য একক ভেক্টৰতটো আমি কেৱল দিশ বুজাবলৈ ব্যৱহাৰ কৰোঁ সেনে এইটো সত্য গতিকে আমাৰ কোনটো অপশ্যন শুদ্ধ হ'ব আমাৰ ডি অপশ্যনটো কি হ'ব ইয়াত শুদ্ধ হ'ব আমাৰ তিনিওটা উক্তি তাৰমানে একক ভেক্টৰৰ ক্ষেত্ৰত শুদ্ধ গতিকে এনেকুৱা প্ৰশ্ন তোমালোকৰ এম চিকিউডেৰে আহিব এনেকুৱা ধৰণৰ অলপ ক্ৰিটিকেল কুৱেশ্যন এইবোৰ গতিকে খুব ভালদৰে চাই ল'বা এইবোৰ ইয়াৰ পিছত তোমালোকৰ চাৰি নম্বৰ প্ৰশ্নটো কি দি আছে চোৱা খালী ঠাই পূৰ কৰা বস্তু এটাৰ গতিপথৰ কণবিন্দুত ডেছৰ দিশ সেই বিন্দুত বস্তুটোৰ গতিৰ অভিমুখে অঁকা ডেছৰ দিশে নিৰূপণ কৰে এইটো এটা খালী ঠাই দিছে এতিয়া সেই খালী ঠাই দুটাত কি শব্দ হ'ব বহালে আমাৰ বাক্যটো শুদ্ধ হ'ব বা অৰ্থবহুল হ'ব সেইটো কথা তোমাক কৈ বিচাৰি উলিয়াব দিছে অপশ্যন এইট কি দিয়া আছে স্পৰ্শক কমা বেগ অপশ্যন বি দিয়া আছে বেগ কমা স্পৰ্শক অপশ্যন চি ডি আছে তৰণ কমা বেগ অপশ্যন ডিয়ে ডি এ আছে বেগ কমা তৰণ এইটো লাইন তোমালোকৰ চেপ্তাৰটোত ধুনীয়াকৈ বল ৰখাৰে লিখা আছে গতিকে এনেকুৱা লাইনবোৰ তোমালোকে পঢ়ি যাবা সেইবোৰ আজিকালি কি ডাইৰেক্ট তুলি দিয়ে আৰু তাত খালী ঠাই দি দিয়ে গতিকে এতিয়া ইয়াত চোৱা ইয়াৰ কোনটো শুদ্ধ হ'ব চোৱা বস্তু এটাৰ গতিপথৰ কণবিন্দুত বেগ বেগৰ দিশ সেই বিন্দুত বস্তুটোৰ গতিৰ অভিমুখে অকা স্পৰ্শকৰ দিশে নিৰূপণ কৰে তাৰমানে আমাৰ প্ৰথম খালী স্থানটোত হ'ব বেগ আৰু দ্বিতীয় খালী স্থানটোত হ'ব স্পৰ্শক গতিকে আমাৰ অপশ্যন কোনটো শুদ্ধ হ'ব এই ক্ষেত্ৰত অপশ্যন বি ইয়াৰ পিছত তোমালোকৰ পাঁচ নম্বৰ কুৱেশ্যনটো কি দিয়া আছে চোৱা টি আৰু টি ডেশখনত বক্ৰপথত গতি কৰা কণিকা এটাৰ অৱস্থান ভেটৰ ক্ৰমে আৰ আৰু আৰ ডেছ কণিকা কণিকাটোৰ শৰণ হ'ব কি কৈছে যে টি আৰু টি ডেছখনত সময়ত বক্ৰপথত গতি কৰা কণিকা এটাৰ অৱস্থান ভেক্টৰটো কি আৰ আৰু আৰ ডেছ এতিয়া তোমাক সুধিছে কণিকাটোৰ শৰণ কিমান কি কোন কি হ'ব গতিকে এইটো খুব ইম্পৰ্টেণ্ট হয় তোমালোকৰ পৰীক্ষাৰ বাবে অপশ্যন এ দিয়া আছে ডেল্টা আৰ ইকুৱেল আৰ ডেছ মাইনাছ আৰ অপশ্যন বি দিয়া আছে ডেল্টা আৰ ইকুৱেল টু আৰ মাইনাছ আৰ ডেছ অপশ্যন চি দিয়া আছে ডেল্টা আৰ ইকুৱেল আৰ ডেছ প্লাছ আৰ অপশ্যন ডি দিয়া আছে ডেল্টা আৰল আৰ ইন্টু আৰ ডেছ গতিকে এতিয়া চোৱা তোমালোকৰ শৰণ শৰণটো কি শৰণ মানে শৰণৰ ডেফিনেশ্যনটো কি শৰণৰ ডেফিনেশ্যন হৈছে তোমাৰ অন্তিম স্থান মাইনাছ প্ৰাৰম্ভিক স্থান হৈছে গতিকে এই দুয়োটাৰ মাজৰ পাৰ্থক্যটোক তোমাৰ কি বুলি কয় শৰণ বুলি কয় গতিকে আমাৰ প্ৰথমতে টি সময়ত কি কৰিছে আৰ স্থান অৱস্থান ভেক্টৰটো আৰ আৰু টি ডেছত আৰ ডেছ গতিকে আমাৰ শৰণটো কি হ'ব আৰ ডেছ মাইনাছ আৰ গতিকে আমাৰ অপশ্যন এ টো এই ক্ষেত্ৰত শুদ্ধ ইয়াৰ পিছত তোমালোকৰ ছয় নম্বৰ কুৱেশ্যন এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তোমালোকৰ ডি মাটিক গতিৰ ক্ষেত্ৰত বেগ আৰু তৰণ ভেক্টৰ দুটাৰ মাজৰ কোণৰ পৰিসৰ হ'ল অপশ্যন এ জিৰ' ডিগ্ৰীৰ পৰা নাইনটি ডিগ্ৰী অপশ্যন বি জিৰ' ডিগ্ৰীৰ পৰা ওৱান এইট্টি ডিগ্ৰী অপশ্যন চি নাইণ্টি ডিগ্ৰীৰ পৰা ওৱান এইট্টি ডিগ্ৰী অপশ্যন ডি জিৰ' ডিগ্ৰীৰ পৰা থ্ৰী ছিক্সটি ডিগ্ৰী কি কৈছে ডিমাত্ৰিক গতিৰ ক্ষেত্ৰত বেগ আৰু তৰণ ভেক্টৰ দুটাৰ মাজৰ কোনটো কণৰ পৰিসৰটো সুধিছে গতিকে ইয়াৰ শুদ্ধ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন বি জিৰ' ডিগ্ৰীৰ পৰাই ওৱান এইট্টি ডিগ্ৰীলৈ হৈছে ইয়াৰ পিছত তোমালোকৰ সাত নম্বৰ কুৱেশ্যনটো কি দি আছে চোৱা তলৰ কণটো অব্লিক কোনকেইটা উক্তি সত্য এক নম্বৰটো দি আছে যিকোনো এটা ভেক্টৰৰ মান সদায় এটা স্কেলাৰ ৰাখি দুই নম্বৰ দি আছে যিকোনো এটা ভেক্টৰৰ প্ৰতিটো উপাংশ এটা স্কেলাৰ তিনি নম্বৰ দি আছে কণিকে এটা অতিক্ৰম কৰা মুঠ পথ দৈৰ্ঘ সদায় সৰণ ভেক্টৰটোৰ মানৰ সৈতে একে চাৰি নম্বৰ দি আছে একেখন সমতলত নথকা তিনিটা ভেক্টৰৰ যোগফল কেতিয়াও শূন্য ভেক্টৰ হ'ব নোৱাৰে এনেকুৱা প্ৰশ্নবোৰৰ তোমালোকে ষ্টেটমেণ্টকেইটা খুব ভালদৰে পঢ়ি ল'বা আৰু ষ্টেটমেণ্টকেইটা কোনটো কোনটো সত্ৰ সেইটো ধুনীয়া সত্ৰকেইটা ৰাইট চিন্ধি যাবা হৈছে তাৰপিছত তোমালোকে অপশ্যনকেইটা বঢ়ি চাবা কোনটোত সেই অপশ্যনকেইটা আছে গতিকে আমি প্ৰথমতে চোৱা যিকোনো এটা ভেক্টৰৰ মান সদায় এটা স্কেলাৰ ৰাখে আমাৰ ভেক্টৰ ৰাখি য'বোৰৰ মানটো সদায় কি স্কেলাৰ হয় গতিকে আমাৰ এক নম্বৰটো সত্ৰ দুই নম্বৰ কথাটো দিয়া যে যিকোনো এটা ভেক্টৰৰ প্ৰতিটো উপাংশ এটা স্কেলাৰ যে আমাৰ ভেক্টৰ ৰাখিবিলাকৰ দুটা উপাংশ থাকে এটা এক চৰ এটা অক্ষৰত হয়নে তোমালোকে এইখিনি পাইছা গতিকে তাতে আমাৰ কি থাকে যে স্কিলাৰ কোৱাণ্টিটি নহয় সেইটো হৈছে সিও এটা ভেক্টৰ কোৱাণ্টিটিয়ে গতিকে আমাৰ এইটো কি হ'ব ভুল হ'ব অসত্য তাৰপিছত তিনি নম্বৰ দি আছে কণিকা এটা অতিক্ৰম কৰা মুঠ পদ দৰ্ঘ সদা শৰণ ভেক্টৰটোৰ মানৰ সৈতে একে এইটো পূত পদ দৰ্ঘ শৰণ ভেক্টৰৰ সৈতে একে নহয় এইটো অসত্য চাৰি নম্বৰ দি আছে একেখন সমতলত নথকা তিনিটা ভেক্টৰৰ যোগফল কেতিয়াও শূন্য ভেক্টৰ হ'ব নোৱাৰে এইটো সত্ৰ যে যদি এক এখন সমতলত তিনিটা ভেক্টৰ নাথাকে তেনেহ'লে সিহঁতৰ যোগফল কোনোদিন শূন্য নহয় হৈছে গতিকে আমাৰ ইয়াৰ সত্ৰ কোনটো হ'ল এক আৰু চাৰিটো বাকী দুই আৰু তিনি অসত্য গতিকে এতিয়া আমাৰ অপশ্যন কোনটোত এক আৰু চাৰি আছে আমি সেইটো চাব লাগিব গতিকে আমাৰ শুদ্ধ উত্তৰটো ইয়াত হ'ব অপশ্যন বি ওৱান আৰু ফ'ৰ হৈছে গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন বৰ খুব ভালদৰে চাবা ইয়াৰ পিছত আঠ নম্বৰ কুৱেশ্যনটো কি দিয়া আছে এক্স আৰু ৱাই অক্ষৰ দিশত আই কেব আৰু জে কেব একক ভেক্টৰ হ'লে আই কেব প্লাছ জে কেপৰ মান হ'ব এইটো আমাৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনত আহিছিল দুহেজাৰ বাইছ চনত আহিছিল এই প্ৰশ্নটো যে কি কৈছে আই কেব আৰু জে কেব যদি দুটা একক ফেক্টৰ হয় তেনেহ'লে আই কেপ প্লাছ জে কেবৰ মান কিমান হ'ব এইটো তোমাৰ ভেক্টৰ যোগৰ সামান্তৰিকৰ যিটো সূত্ৰ আছে সেই সূত্ৰটোত তোমালোকে বহাই দিলে ইয়াৰ মানটো কিমান পাবা ৰুটটো পাবা গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তোমাৰ অপশ্যন এ ৰোটটো ইয়াৰ পিছত তোমালোকৰ ন নম্বৰ কুৱেশ্যনটো কি দিয়া আছে চোৱা একক ভেক্টৰ জে কেব ক্ৰছ আই কেব ইকুৱেল টু হাট এই প্ৰশ্নকেইটা তোমালোকে মই ইয়াত এটা দিছোঁ গতিকে এই গোটেইকেইটা কিন্তু ভালদৰে তোমালোকে চাবা কাৰণ ইয়াৰ পৰা তোমালোকে এটা এম চি কিউ দিবই যে ফে একক ফেক্টৰীটাৰ ক্ৰছ প্ৰডাক্টেই হওক বা ধট প্ৰডাক্টৰ ওপৰত ইয়াত তোমাক কি কৈছে জে কেব ক্ৰছ আই কেব হৈছে ইকুৱেল টু হট এতিয়া চোৱা আমাৰ আই কেপ ক্ৰছ জে কেব হ'লে তোমাৰ কি হ'ল ইকুৱেল টু কে কেপ হ'লে কিন্তু আমাৰ জে টো প্ৰথমতে আছে আই টু পিছৰ আছে গতিকে কি হ'ব ইয়াত মাইনাছ কে কেপ গতিকে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব মাইনাছ কে কেপ অপশ্যন চি ইয়াৰ পিছত তোমালোকৰ দহ নম্বৰ কুৱেশ্যনটো কি দিয়া আছে চোৱা একক ভেক্টৰ আই কেব ডট জে কেব ইকুৱেল হোৱাট কি কৈছে যে আই কেব ডট জে কেপৰ মানটো কিমান তোমাক সুধিছে গতিকে আমাৰ ইয়াত আই কেব ডট জে কেপৰ মানটো কিমান হ'ব জিৰ' হ'ব যিহেতু ডট প্ৰডাক্ট আছে বুজিছা ন কথাটো এইটো ইয়াৰ পিছত তোমালোকৰ এঘাৰ নম্বৰ কুৱেশ্যনটো দুটা ভেক্টৰৰ কোণ কিমান হ'লে সিহঁতৰ লব্ধমান সৰ্বোচ্চ হ'ব এইটো তোমালোকৰ খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে দুটা ভেক্টৰৰ মাজৰ কোনটো কিমান ডিগ্ৰী হ'লে সেই ভেক্টৰটোৰ লব্ধ ভেক্টৰৰ মান সৰ্বোচ্চ হ'ব অপশ্যন এ দিয়া আছে নাইণ্টি ডিগ্ৰী অপশ্যন বি দিয়া আছে জিৰ' ডিগ্ৰী অপশ্যন চি দিয়া আছে ওৱান এইট্টি ডিগ্ৰী আৰু অপশ্যন ডি দিয়া আছে ফৰ্টি ফাইভ ডিগ্ৰী ইয়াৰ শুদ্ধ উত্তৰটো কিমান হ'ব অপশ্যন বি জিৰ' ডিগ্ৰী এইটো কেতিয়াবা তোমাক সৰ্বনিম্ন সুধিব পাৰে সৰ্বনিম্ন সুধিলে তোমাৰ কিমান হ'ব ওৱান এইট্টি ডিগ্ৰী হৈছে মনত ৰাখিবা এইটো ইয়াৰ পিছত তোমালোকৰ বাৰ নম্বৰ কুৱেশ্যনটো কি দিয়া আছে চোৱা যদি আই কেব আৰু জে কেবৰ লব্ধমান ৰুটটো হয় তেন্তে লব্ধটো জে কেবৰ লগত কিমান কণ উৎপন্ন কৰিছে অপচন এ নাইণ্টি ডিগ্ৰী অপশ্যন বি নাই ছৰি অপশ্যন এ জিৰ' ডিগ্ৰী অপশ্যন বি নাইণ্টি ডিগ্ৰী অপশ্যন চি ফৰ্টি ফাইভ ডিগ্ৰী অপচন ডি থাৰ্টি ডিগ্ৰী কি কৈছে যে আই কেব আৰু জে কেব জে কে ভেক্টৰ একক ভেক্টৰ দুটাৰ লব্ধমানটো ৰোটটো এতিয়া তোমাক সুধিছে এই লব্ধ ভেক্টৰটোৱে জে কেপৰ লগত কিমান ডিগ্ৰী কোণ উৎপন্ন কৰিব এইটো আমি যদি ভেক্টৰ জগতৰ সামন্তৰিকৰ সূত্ৰ প্ৰয়োগ কৰি চাওঁ তেনেহ'লে আমি ইহঁতৰ মাজৰ কণটো কিমান পাম ফ'ৰ্টি ফাইভ ডিগ্ৰী গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তোমাৰ অপশ্যন চি ফৰ্টি ফাইভ ডিগ্ৰী ইয়াৰ পিছত তোমালোকৰ তেৰ নম্বৰ কুৱেশ্যনটো আছে তলৰ কোনটো এটা প্ৰক্ষেপৰ উদাহৰণ নহয় খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সেইটো প্ৰিভিয়াছ ইয়েৰত আহিছিলে অপশ্যন এ জেভলিন অপশ্যন বি ৰকেট অপশ্যন চি বন্দুকৰ গুলি অপশ্যন ডি প্লেটৰ পৰা নিক্ষেপ কৰা বোমা ছৰি এইটো প্লেনৰ পৰাই নিক্ষেপ কৰা হ'ব লাগিছে প্লেট হৈ গৈছে এইটো টাইপ মিষ্টেক হৈছে প্লেন প্লেনৰ পৰাই নিক্ষেপ কৰা বোমা গতিকে তোমালোকৰ কি সুধিছে যে প্ৰক্ষেপ কোনটো নহয় সেইটো সুধিছে চোৱা জেভলিনটো প্ৰক্ষেপ্য হয় বন্দুগৰ বুলিও হয় আৰু প্লেনৰ পৰা নিক্ষেপ কৰা বোমা হয় আমাৰ ইয়াত শুদ্ধ উত্তৰটো হ'ব ৰকেট কাৰণ ৰকেটটো আমাৰ কি ওপৰলৈ ডাইৰেক্ট গুচি যায় হয়নে ওপৰৰ পৰা আকৌ তোমাৰ কি ভূমিলৈ গুচি নাই হয়নে সেনে গতিকে ইয়াত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গতিকে মই পি ডি এফটো তোমালোকক টেলিগ্ৰামত দি দিম এফ আই ক্লাছেছ বুলি তোমালোকে ছাৰ্চ কৰিবা টেলিগ্ৰামত গৈ নাইবা ডেছক্ৰিপশ্যনত মই টেলিগ্ৰাম চেনেলৰ লিংকটো দি দিছোঁ তাত গৈ জইন হ'বা পি ডি এফটো পাই যাবা ইয়াৰ পিছত তোমালোকৰ ফ'ৰ্টিন নম্বৰ কুৱেশ্যনটো এটা নিউমাৰিকেল প্ৰব্লেম আছে কি চোৱা আনুভূমিক দিশৰ পৰা ওপৰলৈ থাৰ্টি ডিগ্ৰী কণ কৰি আঠাইছ মিটাৰ পাৰ ছেকেণ্ড দ্ৰুতিৰে এটা ক্ৰিকেট বল প্ৰক্ষেপ কৰা হ'ল বলটোৰ সৰ্বাধিক উচ্চতা হ'ব কি কৈছে যে অনু আনুভূমিক দিশৰ লগত থাৰ্টি ডিগ্ৰী কণ কৰি টুৱেণ্টি এইট মিটাৰ পাৰ ছেকেণ্ড দ্ৰুতিৰে এটা ক্ৰিকেট বল ওপৰলৈ প্ৰক্ষেপ কৰিছে এতিয়া বলটো কিমান ওপৰলৈ উঠিব সেইটো সুধিছে এইটো তোমালোকে এইথ ছিকুৱেল টু ভি নট স্কোৱাৰ চাইন স্কোৱাৰ থিটাৰ ডিভাইডেড বাই টু জি এই সূত্ৰটো ব্যৱহাৰ কৰি কৰিব লাগিব ইয়াত তোমাৰ থিটাৰ মানটো ত্ৰিছ ডিগ্ৰী আৰু ভিৰ মানটো টুৱেণ্টি এইট ডিগ্ৰী ভেলুখিনি বহাই তোমালোকে যেতিয়া কেলকুলেট কৰি দিবা ইয়াৰ মানটো কিমান পাবা টেন মিটাৰ গতিকে আমাৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ইয়াৰ পিছত তোমালোকৰ ফিফটিন নম্বৰ কুৱেশ্যনটো কি দিয়া আছে চোৱা ৰসিক বেগ আৰু কৌনিক বেগৰ মাজৰ সম্পৰ্কটো হ'ল এইটো খুব ইম্পৰ্টেণ্ট তোমালোকৰ পি ভি এছ চি আৰু কুৱেশ্যনত তোমালোকৰ এইটো আহিছিলে ৰসিক বেগ কৌনিক বেগ আহে ৰসিক তৰণ কৌনিক তৰণৰ মাজৰ সম্বন্ধ আহে গতিকে এইখিনি গোটেই ভালদৰে চাই থৈ বা তোমালোকে পৰীক্ষা দি ইয়াৰে যিকোনো এটা উলিয়াব দিয়া আৰু এম চি কিউটো তোমালোকৰ ইয়াৰ পৰাই আহিব হৈছে ইয়াত কি কৈছে ৰসিক বেগ আৰু কৌনিক বেগৰ মাজৰ সম্পৰ্কটো অপশ্যন এই দি আছে ভি কেল টু এইটো ডব্লিউ নহয় একচুৱেলি অমেগা হ'ব লাগে টাইপিঙত মানে ড অমেগাটো নাই কীবৰ্ডত সেইকাৰণে ডব্লিউ বাই আৰ লিখা হৈছে তোমালোকে লিখাওঁতে এইটো অমেগা বাই আৰ লিখিবা হৈছে গতিকে তোমাৰ ভি কেল টু অমেগা বাই আৰ বি অপশ্যনটো আছে ভি কেল টু অমেগা আৰ চি অপশ্যনটো আছে অমে অমেগা কেল টু ভি আৰ অপশ্যন ডি দি আছে ভি কুৱেল আৰ বাই অমেগা গতিকে ইয়াৰ শুদ্ধ উত্তৰটো কি ৰসিক বিহু আৰু কণী বিহুৰ সম্বন্ধটো হৈছে ভি কুৱেল অমেগা আৰ গতিকে আমাৰ বি অপশ্যনটো ইয়াত শুদ্ধ ইয়াৰ পিছত তোমালোকৰ ষোল্ল নম্বৰ কুৱেশ্যনটো চোৱা খুব ইম্পৰ্টেণ্ট প্ৰক্ষেপ্যতাৰ গতিপথ প্ৰক্ষেপ্যতাৰ গতিপথ কেনেধৰণৰ হয় অপশ্যন এ দি আছে সৰল ৰসিক অপশ্যন বি বত্তীয় অপশ্যন চি অধিবীয় অপশ্যন ডি ওপৰৰ এটাও নহয় এই প্ৰশ্নটোৰ উত্তৰ মই নকওঁ তোমালোকে কমেণ্ট চেকশ্যনত জনাবা এইটো তোমালোকে সকলোৱে পঢ়িছা আৰু খুব সহজে এইটো গোটেই অপশ্যনটো কমেণ্ট কৰি জনাবা কাৰ শুদ্ধ হয় মই চাই ল'ম ইয়াৰ পিছত ছেভেণ্টিন নম্বৰ কুৱেশ্যনটো কি দি আছে সোতৰ নম্বৰ কুৱেশ্যনটো অনুভূমিকৰ লগত কিমান ডিগ্ৰী কোণত জেভলিন এডাল নিক্ষেপ কৰিলে ই সৰ্বোচ্চ দূৰত্ব অতিক্ৰম কৰিব কি কৈছে যে অনুভূমিক অৰ্থাৎ ভূমিৰ লগত কিমান ডিগ্ৰী কোন কৰি আমি জেভলিন এডাল যদি ঢলিয়াওঁ তেনেহ'লে ই সৰ্বোচ্চ গতি বা সৰ্ব দূৰত্ব অতিক্ৰম কৰিব বা ইয়াৰ ৰেঞ্জটো পৰিসৰটো সৰ্বচ্চ হ'ব তোমাক ইয়াত পৰিসৰ বুলিও দিব পাৰে অপশ্যন এ ডি আছে নাইণ্টি ডিগ্ৰী অপশ্যন বি জিৰ' ডিগ্ৰী অপশ্যন চি ফৰ্টি ফাইভ ডিগ্ৰী অপশ্যন ডি থাৰ্টি ডিগ্ৰী ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন চি ফৰ্টি ফাইভ ডিগ্ৰী খুব ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াৰ পিছত আজিৰ ইয়াৰ লাষ্ট কুৱেশ্যনটো তোমালোকৰ এই ভিডিঅ'টোৰ সেইটো হৈছে খুব ইম্পৰ্টেণ্ট কুৱেশ্যন এটা প্ৰক্ষেপৰ গতিৰ অনুভূমিক আৰু উলম্ব উপক্ষৰতাৰ স্বতন্ত্ৰতাৰ বিষয়ে কোনে প্ৰথমে উল্লেখ কৰিছিল অপশ্যন এ গেলিলিঅ' অপশ্যন বি নিউটন অপশ্যন চি এৰিষ্টটল অপশ্যন ডি কেপলাৰ গতিকে ইয়াৰ শুদ্ধ উত্তৰটো এইবিলাক তোমালোকৰ এন চি আৰ টি কিতাপৰ ডাইৰেক্ট আছে গতিকে মই সেইকাৰণে এন চি আৰ টি মই আগতেও কৈছোঁ যে এন চি আৰ টি কিতাপ এন চি আৰ টিৰ কিতাপখন ফ'ল' কৰি মই এম চি কিবিলাক বনাইছোঁ গতিকে তোমালোকে আগৰ চেপ্তাৰবিলাকৰ যদি এম চি কিবিলাক চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ চাই ল'বা গোটেইকেইটা চেপ্তাৰৰ মই ইতিমধ্যে চাৰি পাঁচটা চেপ্তাৰত দিয়া গৈছে আৰু বাকীকেইটাও দি দিম গতিকে লিংক চাবা আৰু যিয়ে প্ৰথমবাৰৰ বাবে চেনেলটো চাব চাই আছা গোটেইবোৰ ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবা কাৰণ মই ছেকেণ্ড ইয়েৰতো এনেধৰণে তোমালোকক এম চি কিউ আৰু প্ৰতিটো চেপ্তাৰৰ টপিকবিলাক বুজাই দিম গতিকে আজিৰ এই লাষ্ট প্ৰশ্নটোৰ উত্তৰটো কি হ'ব তোমালোকে কোৱাচোন এই প্ৰশ্নটোৰ উত্তৰটো হ'ব তোমালোকৰ গেলিলোৱে আমাৰ প্ৰক্ষেপৰ অনুভূমিকাৰ উলম্ব উপাংশটো যে স্বতন্ত্ৰ সেই কথাটো তোমাৰ প্ৰথমতে কিলিয়ে কৈছিল গেলিলোৱে কৈছিল গতিকে আমাৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ গতিকে ইয়াৰ আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল ইয়াৰ পিছত আমি আন এটা চেপ্তাৰৰ চেপ্তাৰ ফাইভৰীকেইটা নেক্সট ভিডিঅ'ত আলোচনা কৰিম গতিকে ভিডিঅ'টো পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থবা আৰু তোমালোকৰ বন্ধু বান্ধৱীৰ গ্ৰুপলৈও শ্বেয়াৰ কৰি দিবা আৰু ইয়াৰ যদি পি ডি এফ লাগে তোমালোকে টেলিগ্ৰাম চেনেল টেলিগ্ৰামত গৈ এফ আই ক্লাছেছ বুলি মাৰি দিবা আৰু তাত জইন হ'ব হৈ ল'বা নাইবা মই তোমালোকক ডেছক্ৰিপশ্যনত টেলিগ্ৰাম চেনেলত লিংক দি দিছোঁ তাত জইন হ'বা এই পি ডি এফটো তোমালোকে তাত পাই যাবা গতিকে আজিলৈ এৰিছোঁ ধন্যবাদ